So, Assalamualaikum everyone. আজি আনিছো ৰেচিপি আপোনালোকৰ কাৰণে মাত্ৰ দুটা বস্তুৰে তৈয়াৰ কৰিব পাৰে। এই দুটা হৈছে দহি আৰু কনডেন্সড মিল্ক। আপুনি বাটি এটা অকমান ডাঙৰ পৰিমাণে ল'ব, তাত দহিখিনি ল'ব, কটন কাপোৰ ইউজ কৰিব, যিহে পায় ৰুমাল পায়, খালি কটন ইউজ কৰিব। চাকনিখন ল'ব, বাটিৰ তলত থৈ এইদৰে পানীখিনি ভালদৰে ওলাই দিব। এই দেখিছে আধা ঘণ্টা পৰিমাণে থাকিলে আমাৰ ভালদৰে যিমানখিনি পানী দহিত থাকে সব ওলাই যাব। তাৰপিছত আমি সৰু বাটি এটা ললো, কনডেন্সড মিল্ক ললো, ভালদৰে ওলাই লৈছো। চাওক, যিকোনো কনডেন্সড মিল্ক ইউজ কৰিব পাৰে আপোনালোকে, ডিবা বা পেকেটিং দুটা ইউজত আহে। তো আপোনালোকে যোনটো লয় আপুনি ইউজ কৰিব পাৰে। তাৰপিছত আমি এই আধা ঘণ্টা হৈ গ'ল মোৰ যিহেতু দহিখিনি এনেকৈ থোৱা, মই পানীখিনি এতিয়া এক্সট্ৰাকৈ থৈ দিম, ফ্ৰিজত থৈ দিম, কাৰণ মই কিবা তৰকাৰী বা কিবা এটা ইউজ কৰিব পাৰিম। আৰু ইয়াত চাওক, ইয়াত অকণমানো দহিখিনিত পানী নাইকিয়া, দেখিছে আপোনালোকে। তো এইখিনি আমি ভালদৰে মিক্স কৰিম। আমাৰ মিক্স হৈ গ'ল এতিয়া যিহেতু, তো আমি কি কৰিম, কনডেন্সড মিল্কখিনি যে ওলাইছিলোঁ সৰু বাটিটোত, এইখিনি আমি ইয়াত গোটেইখিনি ভালদৰে ওলাই ল'ম। ওলাই লোৱাৰ পাছত আমি এইখিনিও এতিয়া দুটা বস্তু ভালদৰে মিক্স কৰিম। যিখিনি পৰিমাণে আছে বাটিত আমি চুচি পুচি ওলাই ল'লোঁ। এতিয়া মই ভালদৰে মিক্স কৰিম। এতিয়া যিমান দেৰি পাৰে আপোনালোকে, যেতিয়া গম পাই যাব যে মিক্স হৈ গ'ল, তেতিয়া আপোনালোকে কি কৰিব, বাটি এটা তেল অকণমান লগাই কাগজখনত এইখিনি ভালদৰে ওলাই ল'ব। এয়া মিক্স ৰেডি হৈ গ'ল আমাৰ। ইয়াতকৈ বেছি আৰু একো কৰিব নালাগে। এয়া বাটিটো ল'লোঁ, আমি ভৰাই ল'লোঁ আৰু কেৰাহীখন এনেকৈ ভাপত ভালদৰে আধা ঘণ্টামান ভাপত হেৰি কৰিব। এয়া আমাৰ এইটো ৰেডি হৈ গ'ল। মই আইচিং অকণমান ফ্ৰিজত থাকিব দিলোঁ আধা ঘণ্টা 1 ঘণ্টামান, তাৰপাছত প্লেটত ওলাই দিলোঁ। এইদৰে পৰিমাণে কৰি ওলোৱাব, নহ'লে ভাঙি যাব। এয়া হৈ গ'ল চাওক। এতিয়া মই ওপৰত এলমণ্ডছ এনে অলপ দি দিম, আপোনালোকে যি পায় তাকে দিব পাৰে, খাই যোনটো ভাল পায়। এতিয়া মই আপোনালোকক কাটিকে দেখাইছোঁ, ইমান টেষ্টি লাগিব খাই, কালাকানৰ লেখীয়া টেষ্ট এটা আহে, আৰু দহি এটা টেঙা যোনটো ভাল লাগে এটা টেষ্ট আহে। চ' সেনেকৈ আপোনালোকে বনাইকৈ চাব, দুটা বস্তু ৰেডি হৈ যায়। আপোনালোকৰ ঘৰত যদি আপোনালোকৰ আলহী আহে, আপুনি এইটো ছাৰ্ভ কৰিব পাৰিব। খুব ছফ্ট আৰু খাই ইমানেই টেষ্ট লাগে, আৰু ঠাণ্ডা কাপ যেতিয়া কৰি লওঁ যে আৰু ভাল লাগে। আপুনি ঘৰত এবাৰ বনাইকৈ চাব।